ৱেলকাম তুৰাঞ্জি দাস ভিডিঅ মোৰ মৰমৰ প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আজি তোমালোকৰ ভিডিঅ হব তোমালোকৰ ঝংকাৰ কিতাপৰ পৰা অধ্যায় সাত আমাৰ প্ৰকৃতি পাঠ এক মাটিৰ পুতলাৰ পাঠ প্ৰথমতে আমি শুনিম লগতে প্ৰশ্নৰ উত্তৰো আলোচনা কৰিম চেনেল নতুনকৈ আহিছে যদি চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিব পাই থাকিব ছাবস্ক্ৰাইব কৰা চবকে মোৰ ফালৰ পৰা ধন্যবাদ মৰমৰ ছাত্ৰ ছাত্ৰী অধ্যায় আমাৰ প্ৰকৃতি মাটিৰ পুতলা প্ৰথমতে শুনিম ছবি পাতো আহা আজি আৰু চামেলী তেওঁলোকৰ ককাকহঁতৰ ঘৰলৈ আহিছে ককাক থকা গাঁওখনৰ নাম মৌবন ককাকহঁতৰ ঘৰৰ কাষতে এখন ধাননি পথাৰ আছে দিনটো ধাননিৰ মাজে মাজে দুয়ো ফুৰিলে ৰাতি দুয়ো আইতাকৰ লগত শুই থাকিল দেখিছা নহয় ছবি ইয়াতে আহিছে চামেলী কাৰো বুলি ৰাতিপুৱাই কুকুৰা এটাই দাগ দিলে জিলমিল আৰু চামেলীয়ে সাৰ পালে দুয়ো ৰাতিপুৱা ককাকৰ লগত পথাৰলৈ গল ছবিত চোৱা পথাৰলৈ গল দুজনী হয়নে এতিয়া ইয়াত চোৱা ককাকৰ পাছে পাছে সিহঁত খচক খচককৈ পথাৰৰ বোকা পানীত আগবাঢ়ি গল জপংকৈ এবাৰ দুয়ো জঁপিয়াই চালে বোকা পানীবোৰ সিহঁতৰ গালে মুখে চিটিকি পৰিল ককাকে সিহঁতক বাধা দিলে অলপ পিছত দুয়ো আকৌ জঁপিয়ালে ইয়াত চোৱা জঁপিয়াই আছে হয়নে দুজনীয়ে এতিয়া আমি বেলেগ পৃষ্ঠাত চাম দুয়ো বোকাৰে লুতুৰি পুতুৰি হল সিহঁতক দেখি ওচৰতে ভূঁই ৰুই থকা খুৰীয়েক পেহীয়েক হতে শিল শিলকৈ হাঁহিবলৈ ধৰিলে ইয়াত চোৱা দুয়োজনী একদম বোকাৰে কি হল লুতুৰি পুতুৰি হল আৰু ওচৰত থকা ভূঁই ৰুই থকা আহ খুৰীয়েক পেহীয়েকহঁতে কি কৰিলে শিল শিলকৈ হাঁহিবলৈ ধৰিলে তেওঁলোকে দুয়োকে ওচৰৰ গছজোপাৰ তললৈ লৈ আহিল পিছত দুয়ো গছৰ তলত বোকা মাটিৰে পুতলা সাজি খেলি থাকিল ইয়াত চোৱা ইয়াতে আনিলে তেওঁলোকে মানে দুয়োকে ওচৰৰ গছজোপাৰ তললৈ লৈ আহিল পিছত দুয়ো গছৰ তলত কি কৰিলে বোকা মাটিৰে পুতলা সাজি খেলি থাকিল ঠিক আছে তপাতো আহা কামেলিহঁত কাৰ ঘৰলৈ আহিছিল চামেলীহঁত কাৰ ঘৰলৈ আহিছিল চামেলিহঁত ককাকহঁতৰ ঘৰলৈ আহিছিল স চোৱা ৰাতিপুৱাই কিহে ডাক দিছিল আৰু কেনেকৈ দিছিল ৰাতিপুৱাই কুকুৰা এটাই ডাক দিছিল কেনেকৈ ডাক দিছিল কুকুৰক কুক কুক কুকুৰক কুক কুককৈ ডাক দিছিল খুৰীয়েক আৰু পেহীয়েকহঁতে কিয় হাঁহিছিল কিয় হাঁহিছিল জিলমিল আৰু চামেলী দুয়ো বোকাৰে লুতুৰি পুতুৰি হৈছিল সিহঁতক দেখি খুৰীয়েক আৰু পেহীয়েকহঁতে হাঁহিছিল ঘ ৰাতিপুৱাই শুই উঠাৰ পাছত তুমি কি কি দেখা আৰু শুনিবলৈ পোৱা তোমালোকে কি কি দেখা আৰু শুনিবলৈ পোৱা তোমালোকে নিজে ক'বলৈ যত্ন কৰিবা ঠিক আছে কি কি দেখা শুই উঠি ৰাতিপুৱাই কি কি দেখা হয়নে তাৰপিছত কি কি শুনিব পোৱা যেতিয়া বিচনাত থকা কুকুৰাই দাগ দিয়ে হয়নে কাউৰী অথবা চৰাই চিৰিকটি হয় নে নহয় কি দেখা পোৱা শুই উঠি বোকা মাটিত তোমালোকে কেতিয়াবা খেলিছানে তোমালোকে খেলিছা যদি কি বনাইছিলা বা তাতে কি বনাইছে তাহাঁতে কিবা মন্দিৰৰ নিচিনা হয়নে গোটেই বোকা একেলগত ৰাখিছে হয়নে নহয় তেনেকুৱা অথবা আমো বনাব পাৰি চাকি বনাব পাৰি অমিতা বনাব পাৰি বোকা মাটিৰে যিকোনো বনাব পাৰি তোমালোকে কি বনাইছা অথবা তাহাঁতে কি বনাইছে যেনেকৈ ঘৰ হয়নে এনেকুৱা বনাইছে তাহাঁতে যেনেকৈ ঘৰে হওক বা কিবা মন্দিৰ হওক হয়নে তেনেকুৱা ধৰণৰ কিবা বনাইছে এতিয়া চোৱা প্ৰকল্প মানে প্ৰকল্প মানুহৰ প্ৰজেক্ট কি দিয়া হৈছে মাটিৰে চাকি সাজু আহা মাটিৰে চাকি বনাবলৈ দিয়া হৈছে অলপমান কুমাৰ মাটি বা মাটি লোৱা মাটি লবলৈ দিয়া হৈছে মাটিখিনি পানীৰে মঠি কোমল কৰি লোৱা এতিয়া এটা চাকি সাজা ৰদত শুকুৱাই লোৱা এতিয়া তোমাৰ মনৰ পচন্দ মতে ৰং কৰা ঠিক আছে তোমালোকে নিজে কৰিবা এতিয়া আমি আলোচনা কৰিম এতিয়া চোৱা ছবিৰ নামৰ প্ৰথম আখৰবোৰত ঘেৰ দিওঁ কাহা মানে প্ৰথম আখৰ ই দীৰ্ঘই ইগল খৰম ঘৰ ঠিক আছে শব্দবোৰ শুনি শেষৰ ধ্বনিটো কথা সষা মুখ মুখা বাঘ উঘা ঈদ ইগল ঠিক আছে তোমালোকেও শেষ ধ্বনিটো কবলৈ চেষ্টা কৰিবা লিখো আহা ইয়াত তোমালোকে ধুনীয়াকে লিখিবা ইয়াত মই লিখা নাই এতিয়া চোৱা ছবিৰ কাষত ছবিৰ নাম সম্পূৰ্ণকৈ লিখি পৰু আহা ইয়াত খালী ঠাই দিয়া হৈছে এনে খালৈ হব মেঘ হব ঘড়ী হব ঠিক আছে তোমালোকেও লিখিবা এতিয়া আমি আলোচনা কৰিম এতিয়া চোৱা পৰু আহা আমাক পৰিবলৈ দিয়া হৈছে খেতি কৰা লোকক খেতিয়ক বোলে খেতিয়কে পথাৰত হাল বাইছে খেতিয়কে কি কৰিছে হাল বাইছে খেতি কৰা লোকক কি কোৱা হয় খেতিয়ক বুলি কোৱা হয় এতিয়া চোৱা এইখন ফালিৰ ফুলনি ফুলনিত নানা ৰঙৰ ফুল আছে এইটো কাৰ ফুলনি ফইচালিৰ ফুলনি ফুলনিত কি আছে নানা ৰঙৰ ফুল আছে ঠিক আছে এতিয়া চোৱা আইতাই জুইত আলু পুৰিছে পোৰা আলুৰ পিটিকা বৰ সোৱাদ আইতাই জুইত কি পুৰিছে আলু পুৰিছে আৰু পোৰা আলুৰ পিটিকা বৰ সোৱাদ তোমালোকে খাইছা চাগে পোৰা আলুৰ পিটিকা বৰ সোৱাদ হয় এতিয়া আলোচনা কৰিম মৰমৰ ছাত্ৰ ছাত্ৰীত কথা পাতো আহাত কিছুমান প্ৰশ্ন দিয়া হৈছিলে তোমালোকক মই মুখেদি মাতি শুনাইছিলো তোমালোকে নিজৰ বহীত লিখিলে কেনেকে লিখিবা কৰ উত্তৰত লিখিবা চামেলীহঁত ককাকহঁতৰ ঘৰলৈ আহিছিল লিখিবা ৰাতিপুৱাই কুকুৰা এটাই ডাক দিছিল কুকুৰক কুক কুক কুকুৰোক কুক কুককৈ ডাক দিছিল উত্তৰত লিখিবা ঝিলমিল আৰু চামেলী দুয়ো বোকাৰে লুতুৰি ভুতুৰি হৈছিল সিহঁতক দেখি খুৰীয়েক আৰু পেহীয়েকহঁতে হাঁহিছিল ঠিক আছে তোমালোকেও লিখি ল'বা আশা ৰাখিছো মৰমৰ ছাত্ৰ ছাত্ৰী তোমালোকে আজিৰ ভিডিঅ' বুজি পাইছা বুলি নতুনকে আহিছা যদি চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিবা তোমালোকৰ নতুন ভিডিঅ' হ'ব নতুন ভিডিঅ'ত হ'ব পাঠ দুই বৰষুণ বৰষুণ গাঁও অহাৰ পৰা আমি গোটেই প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম যেনেকে আজি কৰিছোঁ আজিৰ কাৰণে ধন্যবাদ আকৌ লগ পাম আমি নতুন ভিডিঅ'ত